রকি, এই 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 দাঁত কে উলিয়েছে, দাঁত কে উলিয়েছে, ওই দাঁত মাই নিব, চলে যা। হেল্ল' এভৰিৱান, তো ৱেলকাম বেক টু মাই চেনেল। আৰু আজি আপোনালোকলৈ মই লৈ আহিছোঁ এটা ইউনিক নহ'ব পাৰে কিন্তু অলপ আনকমন ব্লগ। আজি ব্লগটোত মই আপোনালোকক দেখাম এটা ঘোঁৰা যোনটো 10 দিন ধৰি আপোনাৰ ৰাস্তাত মানে চৰি আছিলে কিন্তু কোনো তাৰ মালিক নথকা দেখি মই ভাবিলোঁ ইয়াক আমাৰ ঘৰলৈকে লৈ আনো আৰু অলপ পুহিম বুলি। কাৰণ ৰাস্তাত থাকিলে ৰাস্তা আজিকালি যিহে গাড়ীৰ স্পীড, তো ভগৱানে নকৰক যি টি হৈ যাব পাৰে। তো সেইকাৰণে মালিক নহালৈকে আমি আমাৰ ঘৰতে থ'ম। আৰু আপোনালোকে যদি পোহে বস্তু বা জীৱ জন্তুৱে হওক, আপোনালোকে যদি মৰম দিয়ে সি মৰম নিশ্চয় ল'ব। তো বলকচোন চাওঁ আমি আজি ঘোঁৰাটোক। আমাৰ আমি ঘোঁৰাটোক বহুত দিন আগৰ পৰাই ৰাস্তাত দেখি আছিলোঁ, চৰি ফুৰি আছিলে ই অকলে অকলে। কিন্তু সেইদিনা ৰাতি আমাৰ ঘৰৰ সন্মুখত গেটৰ ওচৰতে দেখিলোঁ, তাৰপিছত ঘাঁহ চাহ দি পিনি আমি ভাবিলোঁ অলপ আহে নেকি ভিতৰলৈকে, অলপ আমাৰ পিছে আহিব বুলি ভাবি পিনে ঘাঁহটো আগবঢ়ালোঁ, ফ্ৰেণ্ডলি হ'ব ট্ৰাই কৰিলোঁ। কিন্তু সেইদিনা ছাকচেছ হ'ব নোৱাৰিলোঁ, সি এনেকৈ ৰাতি চৰি ফুৰিব লগা হ'ল, মাতিলে। বাট ফাইনেলি আমি ৰাতিপুৱা আকৌ এটেম্প কৰিলোঁ আনিবলৈ, তাৰপিছত ই আমাক চিনি পালে যিহেতু আমি ৰাতি ইয়াক খা খাব দিছিলোঁ। তো আমাৰ পিছে পিছে আহি গ'ল, সেইটোৱে ফাৰ্ষ্ট ক্লিপ আছিলে সেইটো। তো ই মোক ব্লক কৰি থাকোঁতে দেখি আহিলে, তো দেখি দেখাৰ কাৰণে ই গুচি আহিলে। এইটো পোৱালি ঘোঁৰা আৰু ইয়াৰ কিন্তু মই ব্ৰীডটো নাজানো, কিন্তু চাওক এই আমাৰ ইয়াত ঘাঁহ খাবলৈ পায়, ঘাঁহ চাহ খায়। মই ইয়াক খাবলৈ আপোনাৰ বুট দিওঁ, বুট অলপ খাবলৈ পালে ই খুব ভাল পায়। ই বহুত লেতেৰা হৈ আছে, ইয়াক পূৰা ধুই মেলি চাফা কৰিম এদিন। কিন্তু কি হয় মানে ইয়াক চুবলৈও পটককৈ আৰু গা পটককৈ ধুৱাই দিবলৈ ভয় লাগে, কাৰণ এতিয়া নতুনকৈ আনিছোঁ, যদি এটেক কৰে সেইবুলিও ভয় এটা লাগে। সেইকাৰণে লাহে ধীৰে ইয়াক গাটো ধুৱাম। কিন্তু লাগি লাগি অলপমান ফ্ৰেণ্ডলি হৈছোঁ আৰু ইয়ালৈ, ইও অলপ চিনি পাইছে চবকে আমাৰ ঘৰৰ মানুহ। ভাবিছোঁ ই ফুল চুল খাই দিব নেকি, অলপ ভয় লাগিছিলে কাৰণ আমাৰ ইয়াত পাপায়ে বহুত মৰমত ফুল চুল ৰাখিছে আৰু বহুত মানে পাপায়ে ফুলবিলাক বহুত ভাল পায়, ফুল হওক বা গছ হওক বহুত মৰম কৰে। আৰু তো মোৰ প্ৰথমতে টেনশ্যন সেইটোৱে হৈছিলে যে ই যাতে ফুলবিলাক যাতে ছিঙি নাখায়, কিন্তু ই ফুলবিলাক নাখায় সেইটো গম পাই গ'লোঁ, কনফাৰ্ম হৈ গ'লোঁ। সেইকাৰণে ভালেই হৈছে, ই অকল ঘাঁহবিলাকবোৰ খায় আৰু ফুলটো শুঙে কিন্তু একো নিছিঙে, একো হানি নকৰে, তো সেইটোৱে ভাল হ'ল আৰু। গোড়াটোৱে চৰিব বাদ দি মোক পিছে পিছে আহিব ধৰিলে, মই গুচি আহিলোঁ তাৰপৰা ই চৰক বুলি, কিন্তু চকচোন ই মোক পিছে পিছে আহি গ'ল। আৰে ইয়াৰ তো যা ঐ, তই তই ঘাঁহ খাগেচোন, যা যা মোৰ পিছে পিছে কেলৈ আহিছ, চিকি আৰু এইটো ফাউণ্ডা। এই কুকুৰকেইটাৰ ৰিয়েকশ্যন কি হয় ঘোঁৰাকেইটাক দেখি তাকে চাবলৈ সিহঁতক মাতি আনিলোঁ, চাওঁ আহকচোন কি কৰে সেইটো চাওকচোন। চুমকি চুমকি চুমকি, এই ভুকি থাকে দেখিলে নে আপোনালোকে কেনেকৈ ই দৌৰি দৌৰি গুচি আহে। মানুহ দেখিলে অকল ইয়াক মানুহৰ লগে লাগে আৰু বেলেগ একো নালাগে, ই ঘাঁহ খাবলৈ বাদ দি দিয়ে এনেকুৱাই মানে। এইবাৰ ভণ্টি এটা খেলাত লাগিলে আৰু এই টিকলি ভণ্টি এজনী আছে, তাইৰ লগত খুব খেলে, ই সৰু দেখি পাই মানে খুব লাগে আৰু তাইৰ লগত খেল। খেলিব
Hi, Doki. Makhadim ne. Chime ma. Ne me ni diya baat unke. Bitwa. Ye ne. Hey, khaya ni sone. Hey, mera haath kyun khama? Hindi mein. I'm going to go to the house. তুমি খাব না জানে তল পেলালে খালে নি ওই ওই হলু হলু বিলা খাম নি বলি এনাকা বড় বড় বিলা খাম না বড় বড় বিলা খাম না বড় বড় না কত ধরিব বড় বড় বিলা খাম না হয় তুমি এর না খাই হবলা খাব না মই ঘোঁৰাক কি খাব দিওঁ ৰাতিপুৱাই ৰাতিপুৱাই আৰু তাক তাৰপিছত বাহিৰত চৰিবলৈ ওলাই দিয়া হয় তো বলকচোন আজি মই এইটো তিয়াই থৈছোঁ বুট বুট তিয়াই থৈ পিনে এতিয়া মই ইয়াক বুট খাব দিম তো বলক তো এয়া লৈ আহিছোঁ মই বুট আৰু এতিয়া ইয়াক মাতিম খাবলৈ ৰকি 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 আহ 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 আৰু ৰকি আহ ৰকি আহ আহ ইয়াত কেনেকৈ আহি আছে মাতাৰ লগে লগে আহ খাবি আহ চানা খাবি আহ আহ এতিয়া খুৱাই বোৱাই হৈ গ'ল এতিয়া ইয়াক বাই বাই দিব টাইম হৈ গ'ল আকৌ ইয়াক গধূলিকৈহে লগ পাম আৰু এতিয়ালে বাই বাই দিওঁ যোৱা আগত ৰকিক বাই অলপ ভালকৈ দি লওঁ বাই বাই ৰকি ঐ ঐ ঐ দাঁত কিয় উলিয়াইছ দাঁত কিয় উলিয়াইছ দাঁত উলিয়াই দিয়ে কেনেকৈ দাঁত উলিয়াই দিছে বাই বাই ৰকি যা যা ভাগ তো ৰকি গুচি গ'ল ইয়াৰপৰা এতিয়া ৰকি গ'লগৈ বাই ৰকি